Breaking news. Guwahati greptar Irani Group of 2 sodossya. Mohanogori Lokhara pra greptar hoise Irani Group of 2 sodossya. Lokhara SBI ATMৰ pra greptar kora hoise sur duta. ATMৰ pra kouholere dhon lutar somoyote greptar. Dito Irani Group of sodossya duta hoise Rajesh aru Lokhon. Dito duire ghor Haryanat Kamaikhat bhara ghorot thaki ei duskarjo chalai goisil. Jabdo bibhinno lukor namot thoka 40 khon ko ATM card. Lokhara aroki greptar korise itimothe Irani Group of sodossya dutak. পুনৰবাৰ কৈছো গুৱাহাটীত গ্ৰেপ্তাৰ হৈছে দুই ইৰানী গ্ৰুপৰ সদস্য লখৰাত গ্ৰেপ্তাৰ হৈছে আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক উৎপল হালৰ কৈতে উৎপল আপোনাৰ পৰা আৰু অধিক জানিব বিচাৰিম এই ঘটনা সন্দৰ্ভত হয় পাপৰি সাউ এই নতুন বছৰ পৰাৰ লগে লগে জানুৱাৰী মাহৰ পৰা যদি সাউ ৰাজ্যত কেইবাটাও অপৰাধজনিত ঘটনা সংঘটিত হৈছিল বিশেষকৈ ইৰানী গ্ৰুপৰ সদস্য বিভিন্ন স্থানত সিসি কেমেৰাৰ দৃশ্য আহি পৰিছে বিভিন্ন সময়ত বিনৰ চুৰি কাৰ্য সংঘটিত কৰি আহিছিল ডকাইতি কাণ্ড সংঘটিত কৰি আহিছিল আৰু আজি দিনৰ ভাগত ৰাতিপুৱা ঠিক 11মান বজাত লখৰাত এছ বি আই এতিয়া তিনিজনকৈ লোক প্ৰৱেশ কৰি সোমাই আছিলে আৰু আৰক্ষীৰ চকা দৃষ্টি আছিলে সেই তিনিজন লোকৰ ওপৰত তেখেতসকলে যিসকল লোক প্ৰৱেশ কৰে প্ৰত্যেকজন লোককে বিভিন্ন ধৰণৰ এ টি এম কাৰ্ড দি তেখেতসকলে আন এজনৰ পৰা এ টি এম কাৰ্ডখিনি লৈ লুটি লৈ মানুহ সৰ্বহাৰা কৰি আহিছিলে বা সৰ্বচন্ত কৰি আহিছিলে আৰু আজি তেনেকুৱা দুজন লোক ৰাজেশ আৰু আন এজন হৈছে লখন হাৰিয়ানাৰ পৰা আহি কামাখ্যাত বাহৰ পাতিছিলে আৰু আমাৰ যি তথ্য আহি পৰিছে বিশজনতকৈও অধিক সদস্য আহিছে হাৰিয়ানাৰ পৰা আৰু অসমৰ যিসমূহ থলুৱা লোক আছে বা যিসকল লোকে এ টি এম ব্যৱহাৰ কৰিব নাজানে বা তেখেতসকলৰ পৰা সহায় বিচাৰে সেই সুযোগ গ্ৰহণ কৰি তেখেতসকলে এ টি এমৰ পৰা ধন উলিওৱাৰ লগতে আৰু অন্য অন্য বেংকলৈ ট্ৰেঞ্চফাৰ কৰি সমান্তৰভাৱে 40খনকৈ এ টি এম জব্দ কৰিছে যিসমূহ এ টি এম জব্দ কৰিছে সকলো এ টি এম অসমৰ লোকৰ আৰু প্ৰায় গোটেইখন শৰ্মা কলিতা বা তেনেকুৱা লোকৰ উপাধি থকা লোকৰ এই এ টি এমসমূহ আৰু আমি যি তথ্য পাইছোঁ ইতিমধ্যে কেইবাগৰাকী লোক আহিছে এ টি এম নিবলৈকে আমি ভাষ্য সংগ্ৰহ কৰিছিলোঁ মালিগাঁৱৰ পৰা আহিছে কেইবাজনো কামাখ্যাৰ পৰা আহিছে পল্টন বজাৰৰ পৰা আহিছে অৰ্থাৎ তেখেতসকলে খবৰ পোৱাৰ পিছতে তেখেতসকলৰ যিসমূহ এ টি এম হৰাইছিলে বা বেংকৰ এইকেইদিনত যদি আছে বিগত এমাহৰ ভিতৰত যিসমূহ লেনদেন আছিলে সেই লেনদেনসমূহ ইফাল সিফাল হৈছিলে বা ধনৰাশিৰ ক'ৰবালৈকে ট্ৰেঞ্চফাৰ হৈছিলে সেইসমূহৰ নজৰ পাই তেখেতসকলে খবৰ পাই আজি গড়চুকাৰক্ষীলৈকে আহিছিলে আৰু আহি তেখেতসকলে এতিয়াসমূহ ইতিমধ্যে নিজৰ নামত লৈছে কিন্তু যদিহে চোৱা যায় অসমত যি এক চুৰি চক্ৰ বা ইৰানী গ্ৰুপৰ সদস্য আহি হাৰিয়ানাৰ পৰা আহি কামাখ্যাত বাহৰ পাতি লৈছে আৰু সমান্তৰভাৱে এসময়ৰ অসমৰ আন এখন স্কুটি বাহন ইয়াতে ব্যৱহাৰ কৰিছে আৰু ইতিমধ্যে গড়চুক আৰক্ষীয়ে সেই স্কুটি বাহনৰ স্বত্বাধিকাৰীক বিচাৰি অভিযান আৰম্ভ কৰিছে আৰু প্ৰাপ্ত তথ্যমতে সেই স্কুটিখন কিন্তু জ্যোতিগুচি কোনোবা এজন ৰয় উপাধিৰ নামত আছে আৰু সেই স্কুটিখনৰ স্বত্বাধিকাৰীক বিচাৰিছে যে স্বত্বাধিকাৰীও ইয়াতে জড়িত আছে নেকি কিয় অসমৰ স্কুটি এখন হাৰিয়ানীৰ পৰা অহা দুজনকৈ যুৱকে কেনেকৈ তেখেতসকলৰ হাতত গ'ল এয়া কিন্তু এই মুহূৰ্তত ৰহস্য সৃষ্টি কৰিছে আৰু মই উল্লেখ কৰিছোঁ বিগত জানুৱাৰী মাহৰ 1 জানুৱাৰীৰ পৰা যদি আজি জানুৱাৰী 22 তাৰিখলৈকে চোৱা যায় প্ৰত্যেকদিনে কিন্তু চুৰি ডকাইতিৰ ঘটনা সংঘটিত হৈছিলে আৰু এই বিগত 22টা দিনতে 40খনকৈ এ টি এম এই দুজন সদস্যই অকল হৰলুকি কৰিছে আৰু সমান্তৰভাৱে কিন্তু ৰাজ্যত 20জনতকৈ অধিক কিন্তু সদস্যই পি আৰ পি দি থকা বুলি উল্লেখ কৰিছে আৰক্ষীয়ে অধিক তদন্তৰ বাবে ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে ভিতৰত আৰু হয়তো অধিক তদন্ত ওলাব এতিয়া 40খনে ওলাইছে কিন্তু 40খনতকৈ যে বেছি ওলাব সেই কিন্তু এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে আৰু ৰাজ্যত বহু লোকে ইতিমধ্যে কিন্তু এনেদৰে সৰ্বহাৰা হৈ পৰিছে আৰু সৰ্বশান্ত হৈ পৰিছে ধন উলিয়াবলৈ যাওঁতে নিজৰ এ টি এমখন লৈ যায় কিন্তু নিজৰ এ টি এমখন নাপায় বা যেতিয়া ধন উলিয়াবৰ বাবে সহায় বিচাৰে তেতিয়া কিন্তু বেলেগ এখন এ টি এম দিয়ে আৰু এটা কথা উল্লেখ কৰিম পাপৰি যে তাত কিন্তু ৱাইফাই ব্যৱহাৰযুক্ত এ টি এমো পাইছে আজিকালি যিটো ডিজিটেল হৈছে যুগ ডিজিটেল যুগৰ লগত খাপ খুৱাইছে সেইটো চৰকাৰ প্ৰশাসনে হওক বা ষ্টেট বেংক কৰ্তৃপক্ষই হওক বা অন্যান্য বেংকে ডিজিটেল এ টি এম কাৰ্ড আজিকালি বনাইছিলে আৰু সেই ডিজিটেল এ টি এম কাৰ্ড অকল ভৰাই দিলে বা চুৱাইপ কৰিলে পইচাটো কাটা যায় বা পইচাটো ট্ৰেঞ্চফাৰ কৰিব পাৰি সেনে তেনেকুৱা ধৰণৰ কাৰ্ডো কিন্তু 10খনকৈ অধিক পোৱা গৈছে এই দুই সদস্যৰ পৰা ধন্যবাদ জনাইছোঁ উৎপল আৰু ইতিমধ্যে আমি ঘটনা সন্দৰ্ভত কৈছোঁৱেই আৰু লগতে দুজন যিহেতু লোকক ইতিমধ্যে ইৰানী গ্ৰুপৰ সদস্যক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে গতিকে সোধা পোছাৰ অন্তত হয়তো আৰু লোক ইয়াৰ সৈতে যে জড়িত সেয়া নিশ্চিতভাৱে ওলাই পৰিব আৰু ইতিমধ্যে আমাক উৎপলে কৈছে যে বহুকেইখন এ টি এম কাৰ্ড জব্দ কৰা হৈছে আৰু ঠিক তেনেধৰণে ৰাইজৰ লগত এক বিশ্বাসঘাতকতা কৰা বুলিয়ে ক'ব পাৰি কাৰণ বহু লোক আছে যি এতিয়াও এ টি এম ব্যৱহাৰ কৰিব নাজানে বা এ টি এম কাৰ্ডখন লোৱাৰ সময়ত হেৰাই যাব পাৰে গতিকে এই ধৰণৰ যি চুৰ আছে ইৰানী গ্ৰুপৰ সদস্য বুলি আমি কৈছোঁ তেওঁলোকে এনেধৰণে ৰাইজক আবহাৱ হাৰি এ টি এম কাৰ্ডসমূহ হস্তান্তৰ কৰে বা এ টি এম কাৰ্ডসমূহ লৈ লয় আৰু এনেধৰণৰ দুষ্কাৰ্য চলাই আহিছে কিন্তু আৰক্ষীৰ সফলতা আৰক্ষীয়ে ইতিমধ্যে আৰম্ভ কৰিছে অভিযান গতিকে আৰু হয়তো কোনো সদস্য জড়িত আছে যাক আটক কৰিব পৰা যাব বুলি আৰক্ষীয়ে ইতিমধ্যে নিশ্চিতি প্ৰদান কৰিছে উৎপল ধন্যবাদ